Namaskar, apuni chai ase duporor sangbad moi Jayant Madhav Goswami prothome jonao eta big breaking news jeshtho BJP neta Lal Krishna Advani loi dekhor sarbossho samman Bharat Ratna bota pradan Lal Krishna Advani loi bota ghoshona pasote shubhechha pradhanmantri Narendra Modi punor jonaisu big breaking news jeshtho BJP neta borhian rajnitik Lal Krishna Advani loi dekhor sarbossho osamorik samman Bharat Ratna Bharat Ratna Bota Pradan Lal Krishna Advani Bota Ghoshonar Pasote Shubhechha Gyapon Bharatar Pradhanmantri Narendra Modi 1980 sonot Atal Bihari Bajpeyir Hoite BJPir Onyotom Protisthapok BJPir Onyotom Protisthapok Sodossya Hisape Tini Barkoi Dolor Sabhapati Hisape Karjonirbah Korisil Lal Krishna Advani 1989 sonot Teo Prothombarer Babe Loka Sabhaloi Nirbachito Hoisil Aru Tatei Teo Satta Karjokal Karjonirbah Korisil তেও দুইটা সদনত তেও উভয় সদনত বিরোধী দলৰ নেতা হিচাপে কাৰ্যনিৰ্বাহ কৰিছে 1998 চনৰ পৰা 2004 চনলৈ গৃহ পৰিক্ৰমা মন্ত্রী আৰু 2002 চনৰ পৰা 2004 চনলৈ উপপ্ৰধানমন্ত্রী হিচাপে কাৰ্যনিৰ্বাহ কৰিছে 2019 চনলৈকে ভাৰতীয় সংসদত কাৰ্যনিৰ্বাহ কৰি বিজেপিক এটা ডাঙৰ ৰাজনৈতিক দল হিচাপে উত্থানৰ কৃতিত্ব লাভ কৰে লাল কৃষ্ণ আদৱানিয়ে 2015 চনত তেওঁ ভাৰতৰ দ্বিতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্ম বিভূষণ বঁটাৰে সন্মানিত কৰা হৈছে আৰু এবাৰ ভাৰতৰ সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্নৰে সন্মানিত কৰা হ'ব জ্যেষ্ঠ বিজেপি নেতা বৰকিয়ান ৰাজনৈতিক লাল কৃষ্ণ আদৱানি ভাৰতীয় জনতা পাৰ্টিৰ অন্যতম প্ৰতিষ্ঠাপক এইগৰাকী বৰকিয়ান ৰাজনৈতিকলৈ এই সন্মান জনোৱাৰ লগে লগে এই কথা ঘোষণা হোৱাৰ লগে লগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে লাল কৃষ্ণ আদৱানিক 1980 চনত অটল বিহাৰী বাজপেয়ীৰ সৈতে বিজেপিৰ ভাৰতীয় জনতা পাৰ্টিৰ অন্যতম প্ৰতিষ্ঠাপক সদস্য হিচাপে তিনিবাৰকৈ দলৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছে 1989 চনত তেওঁ প্ৰথমবাৰৰ বাবে লোকসভালৈ নিৰ্বাচিত হৈছিল আৰু তাতেই তেওঁ সাতটাকৈ কাৰ্যকাল কাৰ্যনিৰ্বাহ কৰিছে তেওঁ উভয় সদনত বিৰোধী দলৰ নেতা হিচাপে কাৰ্যনিৰ্বাহ কৰিছে বিৰোধী দলপতি সুদীৰ্ঘ কালৰ বাবে তেওঁ বিৰোধী দলপতিৰ দায়িত্ব নিৰ্বাহ কৰিছে 1998 চনৰ পৰা 2004 চনলৈ গৃহ পৰিক্ৰমা মন্ত্ৰী আৰু 2002 চনৰ পৰা 2004 চনলৈ উপপ্ৰধানমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা লাল কৃষ্ণ আদৱানিয়ে 2019 চনলৈকে ভাৰতীয় সংসদত কাৰ্যনিৰ্বাহ কৰি বিজেপিক এটা বৃহৎ ৰাজনৈতিক দল হিচাপে উত্থানৰ কৃতিত্ব লাভ কৰে প্ৰধানমন্ত্ৰী পদৰ বাবে প্ৰবল দাবীদাৰ আছিল লাল কৃষ্ণ আদৱানি আমাৰ জ্যেষ্ঠ সাংবাদিক অখিম বৰা হতে আমি নিউজ ৰুমৰ পৰা পুনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো অখিম বা ডাঙৰ খবৰ যে কৰ্পুৰী ঠাকুৰ বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কৰ্পুৰী ঠাকুৰক ভাৰত ৰত্ন ঘোষণা কৰাৰ পিছত এইবাৰ দেশৰ সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্ন ঘোষণা কৰা হ'ল দেশৰ অন্যতম এগৰাকী জ্যেষ্ঠ ৰাজনৈতিক নেতা বৰহিয়ান ৰাজনৈতিক লাল কৃষ্ণ আদৱানিলৈ হয় জয়ন্ত 2024 চনৰ অৰ্থাৎ আৰু দুমাহৰ পিছত অনুষ্ঠিত হ'ব লগা লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিয়ে তেওঁলোকৰ পিতামহ স্বৰূপ এল কে আদানীক লাল কৃষ্ণ আদানীক ভাৰত ৰত্ন প্ৰদান কৰিছে ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই কথা ঘোষণা কৰি তেওঁ টুইটাৰ যোগে প্ৰাক্তন উপ প্ৰধানমন্ত্ৰী লাল কৃষ্ণ আদানীক শুভেচ্ছা জনাইছে আৰু এইটো ৰাজনৈতিকভাৱে তাৎপৰ্যপূৰ্ণ কথা যে নিৰ্বাচনৰ প্ৰাকক্ষণত বিজেপিৰ এজন জ্যেষ্ঠ নেতা এজন পিতামহ স্বৰূপ লাল কৃষ্ণ আদানীক ভাৰত ৰত্ন বঁটা প্ৰদান কৰিছে যিটো পলমকৈ হ'লেও এটা আদৱানীভাৱে হওক বা সমগ্ৰ দেশবাসীৰ বাবে হওক বা বিজেপি দলটোৰ বাবে এটা সুখবৰ এই মুহূৰ্তত আমি ক'ব লাগিব যে লাল কৃষ্ণ আদৱানীৰ সুদীৰ্ঘ জীৱনকালত তেওঁ যি ৰাজনৈতিক পৰিক্ৰমা সেই ৰাজনৈতিক পৰিক্ৰমা খুব কম পৰিসৰত আলোচনা কৰা সম্ভৱ নহয় কাৰণ এতিয়া তেওঁৰ বয়স 97 বছৰ বয়সতো লাল কৃষ্ণ আদৱানী খুব সক্ৰিয় হৈ আছে কিন্তু তেওঁ যি দীৰ্ঘদিয়া ৰাজনৈতিক পৰিক্ৰমা তেওঁ সেই 14 বছৰ বয়সতেই আৰ এছ এছত যোগদান কৰিছিল আৰু 14 বছৰ বয়সৰ পৰা আজি 10-15 বছৰ বয়সলৈকে তেওঁ ৰাজনৈতিক ক্ষেত্ৰখনত সক্ৰিয় হৈ আছিল যদিও এতিয়া তেওঁ বিশেষ অনুষ্ঠানত অংশগ্ৰহণ নকৰে কিন্তু গুৰুত্বপূৰ্ণ অনুষ্ঠানসমূহত তেওঁ অংশগ্ৰহণ কৰে এতিয়াও তেওঁৰ পৰা পৰামৰ্শ বিজেপি জ্যেষ্ঠ নেতাসকলে লৈ থাকে আমি ক'ব লাগিব যে আজি বিজেপিৰ যি জয় জয় মেম অৱস্থা হৈছে সমগ্ৰ ভাৰতত বা বিজেপিৰ কম দিনৰ ভিতৰতে যিটো উত্থান হ'ল কংগ্ৰেছক বা বিভিন্ন দলক পৰাস্ত কৰি বা কংগ্ৰেছৰ অস্তিত্ব বিপন্ন কৰি খুব কম সময়ৰ ভিতৰত বিজেপিক আজিৰ পৰ্যায়লৈ অনাত সমগ্ৰ ভাৰতৰ বা গোটেই বিশ্বৰ এটা শক্তিশালী ৰাজনৈতিক দলত পৰিণত কৰাত যিকেইগৰাকী শক্তিশালী নেতাই নেতৃত্ব লৈছিল তাৰ ভিতৰত আছিল অন্যতম এগৰাকী লাল কৃষ্ণ আদৱানী
পূৰ্বৰ পাকিস্তানত জন্মগ্ৰহণ কৰা পাৰ্টিছনৰ পিছত যিটো ভাৰত বিভাজনৰ পিছত পাকিস্তানৰ পৰা তেওঁলোক ভাৰতলৈ গুচি আহিছিল আদৱানী পৰিয়াল তাৰপিছত মুম্বাইত বসবাস কৰিছিল আৰু তাৰ পৰাই তেওঁৰ ৰাজনৈতিক জীৱন শিক্ষা জীৱন আৰম্ভ কৰিছিল প্ৰথম অৱস্থাত লালকৃষ্ণ আদৱানীয়ে আৰ এছ এছ যোগদান কৰিছিল আৰু আৰ এছ এছ কাম কৰাৰ পিছত তেওঁ পৰৱৰ্তী পৰ্যায়ত জনসংঘত যোগদান কৰে তাৰপিছত জনতা দলত তেওঁ যোগদান কৰে আৰু জনতা দলৰ পৰা আঁতৰি আহি বাজপেয়ীৰ লগত লগ খাই অটল বিহাৰী বাজপেয়ীৰ লগত লগ হৈ ভাৰতীয় জনতা দল প্ৰতিষ্ঠা কৰিছিল 1980 চনত সেই 1980 চনৰ পৰা তেওঁৰ নেতৃত্বতে হওক বা বাজপেয়ীৰ নেতৃত্বতে হওক ভাৰতীয় জনতা পাৰ্টি আজি এক বৃহৎ দলত পৰিণত হ'ল কেইবাখনো ৰাজ্যৰ শাসনৰ লগতে ভাৰতকো সমগ্ৰ দেশকে এতিয়া কনজিকিউটিভ দুটা টাৰ্মত শাসন কৰি আছে কিন্তু লালকৃষ্ণ আদিৰ প্ৰধান কেইবাটাও মূল কথা হ'ল যে লালকৃষ্ণ আদৱানীয়ে যদিও ৰথযাত্ৰা কৰি বা ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ অন্যতম নায়ক আছিল যি ৰাম মন্দিৰ আজি 22 জানুৱাৰীত প্ৰতিষ্ঠা হ'ল অযোধ্যাত সেই ৰাম মন্দিৰৰ প্ৰবক্তা আছিল বা সেই ৰাম মন্দিৰ স্থাপন কৰিব লাগে বুলি মূল প্ৰবক্তা আছিল লালকৃষ্ণ আদৱানী আৰু তেওঁৰেই ৰথযাত্ৰা উলিয়াই বাবৰি মছজিদ ধ্বংস কৰা বা হিন্দুত্ববাদী যিটো চিন্তা চৰ্চা বা হিন্দুসকলক সুৰক্ষিত কৰা সন্দৰ্ভত যি এটা নেৰেচন কৰা হ'ল যি এটা বক্তব্য আগবঢ়াল সেই বক্তব্য আচলতে ভাৰতত বিজেপিৰ স্থিতি গজগজীয়া কৰি তুলিলে আৰু পৰৱৰ্তী পৰ্যায়ত আমি দেখিছোঁ যে ৰাজনীতিৰ ওপৰতে শাসনতো তেওঁ গুৰুত্বপূৰ্ণ পদক্ষেপ কিছুমান গ্ৰহণ কৰিছিল আমি দৰ্শকসকলক জনাব খুজিছোঁ যে ভাৰতৰ এই মুহূৰ্তলৈকে সৰ্বাধিক কাল বিৰোধী নেতা হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা ৰাজনৈতিক নেতাগৰাকীয়ে হ'ল লালকৃষ্ণ আদৱানী আৰু সৰ্বাধিক কাল গৃহমন্ত্ৰীৰ দায়িত্বত থকা ভাৰতৰ গৃহমন্ত্ৰীৰ দায়িত্বত থকা ব্যক্তিগৰাকীয়ে হ'ল লালকৃষ্ণ আদৱানী আৰু তেওঁ সৰ্বাধিক সময় লোকসভাৰ সদস্য হিচাপে কাৰ্যনিৰ্বাহ কৰা এগৰাকী সাংসদ হিচাপে পৰিগণিত হৈ আহিছে আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত যদিও তেওঁ প্ৰধানমন্ত্ৰী বা ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হ'বগৈ নোৱাৰিলে যিটো তেওঁ দুখ প্ৰকাশ কৰে বা বহু তেওঁ সহকৰ্মী যিসকলে তেওঁৰ লগত কাৰ্যনিৰ্বাহ কৰিছিল ৰাজনৈতিক ক্ষেত্ৰখনত সক্ৰিয়ভাৱে জড়িত আছিল দেশৰ ৰাজনীতিত তেনেকুৱা বিজেপিৰ ভিতৰচৰাত তেনেকুৱা এটা অসন্তুষ্টি বা ক্ষোভ দেখিবলৈ পোৱা হৈছিল যেতিয়া 2013 বৰ্ষত অসীম 2014ৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে গুজৰাটৰ তেতিয়াৰ মুখ্যমন্ত্ৰী বৰ্তমান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰক্ষেপ কৰা হৈছিল তেতিয়া কিন্তু এটা ক্ষোভৰ উদগিৰণ হোৱা পৰিলক্ষিত হৈছিল আৰু তেতিয়াৰ পৰা সেই উমি উমি কিছু ক্ষোভ অসন্তুষ্টি চলি আছিল তাৰপিছত এই ভাৰত ৰত্ন দেশৰ সৰ্বোচ্চ অসামৰিক সন্মানেৰে সন্মানিত কৰা হৈছে যি ইতিমধ্যে অসীম আপুনি জনাইছে এয়া ৰাজনৈতিক দিশৰ পৰা অত্যন্ত তাৎপৰ্যপূৰ্ণ হয় ইয়াত দুটা কথা জড়িত হৈ আছে যে প্ৰথমে বহুতে ভাবিছিল যে লালকৃষ্ণ আদৱানীয়ে যিহেতু বিজেপিৰ এটা বিশাল অংশক প্ৰতিনিধিত্ব কৰে বা আৰ এছ এছ তেওঁ এজন অন্যতম প্ৰতিষ্ঠাপক নেতা বিজেপিৰ এজন প্ৰতিষ্ঠাপক নেতা যদিও বাজপেয়ীৰ কাৰ্যকালত তেওঁ যথেষ্ট গুৰুত্ব পাইছিল তেওঁ উপ প্ৰধানমন্ত্ৰীৰ দৰে পদত অধিষ্ঠিত হৈছিল কিন্তু পৰৱৰ্তী পৰ্যায়ত দেখা গ'ল যে তেওঁ ৰাজনৈতিক ক্ষেত্ৰখনত কিছু তেওঁ যেন হেৰুৱাব লগা হ'ল তেওঁ যে দলৰ মাজত কিছু গুৰুত্বহীন হৈ পৰিল যি কাৰণে তেওঁ বয়সৰ বাবেই হওক বা ৰাজনীতি তেওঁৰ দলৰ সতীৰ্থসকলৰ বাবেই হওক যিসকল জুনিয়ৰ সতীৰ্থ আহিল তেওঁলোকৰ বাবেই হওক তেওঁ দলৰ মাজত কিছু ব্যৱধান আহি পৰিল বা তেওঁ ৰাজনীতিক সক্ৰিয় ৰাজনীতিৰ পৰা অলপ আঁতৰি থাকিব লগা হ'ল কাৰণ তেওঁ প্ৰধানমন্ত্ৰীত্বৰ পৰা বঞ্চিত কৰা হ'ল তাৰপাছত তেওঁৰ এই মুহূৰ্তলৈকে তেওঁ সক্ৰিয় হৈ থকা সময়তে দুগৰাকীকৈ ৰাষ্ট্ৰপতি বিজেপিয়ে নিযুক্তি দিলে বিজেপি চৰকাৰ কাৰ্যকালত হ'ল কিন্তু আদৱানীক ৰাষ্ট্ৰপতি হিচাপেও আচলতে প্ৰক্ষেপ কৰা নহ'ল বা সেই পদটোত দিয়া নহ'ল গতিকে এই ধৰণৰ কিছু জীৱনৰ শেষ চোৱাত তেওঁ কিছু বঞ্চিত হ'ল যদিও তেওঁ এই দুয়োটা পদৰ বাবে যোগ্য নেতা আছিল কিন্তু যিয়ে নহওক বিজেপিয়ে কিন্তু এটা কথা সদায় স্মৰণ কৰে যে তেওঁৰ অৱদান আৰু জ্যেষ্ঠ নেতাসকলক বিজেপিয়ে কেতিয়াও পাহৰি যোৱা নাই বা তেওঁলোকক উপযুক্ত সন্মান দিবলৈ পাহৰি যোৱা নাই পলমকৈ হ'লেও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লালকৃষ্ণ আদৱানীক যিগৰাকীক তেওঁ গুৰু মানে সেই লালকৃষ্ণ আদৱানীক ভাৰতৰত্ন প্ৰদান কৰিছে দেশৰ আটাইতকৈ সন্মানীয় যিটো অসামৰিক সন্মান সেই সন্মান লালকৃষ্ণ আদৱানীক দিছে এই মুহূৰ্তলৈকে লালকৃষ্ণ আদৱানীয়ে তেওঁ কোনো প্ৰতিক্ৰিয়া অহা নাই হয়তো কিছু সময় পিছত তেওঁ প্ৰতিক্ৰিয়া দিব কিন্তু ইতিমধ্যে কিন্তু সমগ্ৰ ভাৰতত তেওঁক শুভেচ্ছা দিয়াৰ চলিছে তেওঁক উপচাই পেলাইছে শুভেচ্ছা বাণীৰে বিজেপি নেতাকৰ্মীসকলৰ মাজত উৎসাহ উদ্দীপনা হৈছে আৰু স্বাভাৱিকতেই নিৰ্বাচনৰ প্ৰাকখনত লালকৃষ্ণ আদৱানীক এগৰাকী বিজেপিৰ বাবে পুৰুধা ব্যক্তি পুৰুধা ৰাজনৈতিক ব্যক্তি তেওঁক এই বঁটা এই সন্মান প্ৰদান কৰাটোৱে আচলতে সমগ্ৰ ভাৰতবাসীয়ে আজি উৎফুল্লিত হৈ পৰিছে বিজেপি নেতাকৰ্মীসকলৰ কথা নকওঁ সমগ্ৰ ভাৰতবাসীয়ে উৎফুল্লিত হৈ পৰিছে কাৰণ লালকৃষ্ণ আদৱানীৰ বিভিন্ন বিতৰ্কমূলক কাৰ্যকলাপ থাকিলেও ধৰ্মক লৈ ৰাজনীতিত তেওঁ অধিক সক্ৰিয় হৈ থাকিলেও কিন্তু তেওঁ ভাৰতৰ সুৰক্ষা ভাৰতৰ নিৰাপত্তা বা ৰাজনৈতিক যিটো পৰিকাঠামো গণতান্ত্ৰিক যিটো ব্যৱস্থা সেই ব্যৱস্থাটোত শক্তিশালী কৰা তেওঁ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল যেতিয়া তেওঁ উপ প্ৰধানমন্ত্ৰী আছিল আৰু যেতিয়া তেওঁ গৃহমন্ত্ৰী আছিল সেই কথাখিনি আমি সকলোৱে স্বীকাৰ কৰিব লাগিব আৰু আজি 97 বছৰ বয়সত এইগৰাকী জ্যেষ্ঠ পিতামহস্বৰূপ ৰাজনীতিবিদক
ভাৰতৰত্ন প্ৰদান কৰি আসলে নৰেন্দ্ৰ মোদী চৰকাৰে এটা সঠিক সিদ্ধান্ত গ্ৰহণ কৰিছে নিশ্চয় নিশ্চয় বহুকেটা দিশৰ পৰা তাৎপৰ্য বহন কৰিছে যদি আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজকে লালকৃষ্ণ আদৱানীক গুৰু হিচাপে মানি আহিছে সমান্তৰালকৈ যদি চোৱা হয় অসীম বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত কৰ্পূৰী ঠাকুৰলৈ মৰণোত্তৰভাৱে ভাৰত ৰত্নৰ সন্মান আগবঢ়োৱা হৈছে দুগৰাকী ৰাজনীতিৰ পিতামহলৈ এই ধৰণৰ সন্মান আসলতে সেই দিকটো এটা গুরুত্বপূর্ণ দেখিছো যে প্রধানমন্ত্রী নরেন্দ্র মোদী বা বিজেপি সরকারে যিসকলে দেশখনক সেৱা কৰি গৈছে এইটো ৰাজনৈতিক ক্ষেত্ৰতে হওক সাংস্কৃতিক ক্ষেত্ৰতে হওক বা বিভিন্ন সামাজিক ক্ষেত্ৰতে হওক যিসকল লোকে দেশখনক অপূর্ব সেৱা আগবঢ়াই গৈছে বা কালজয়ী কাম কিছুমান কৰি গৈছে সেই লোকসকলক তেওঁলোকে সন্মান দিয়াত কিন্তু কেতিয়াও কার্পণ্য করা নাই আমি দেখিছো আমি যদিও বিহারের রাজনীতিত বিজেপির খুব খোপনি নাই তথাপিও বিহারের এজন জ্যেষ্ঠ নেতাক প্রাক্তন মুখ্যমন্ত্রীক তেওঁলোকে ভাৰতৰত্ন প্ৰদান কৰিলে ঠিক তেনেদৰে অসমৰ ক্ষেত্ৰত যদি কওঁ যে ডক্টৰ ভূপেন হাজৰিকাৰ দৰে যিগৰাকী সংগীতজ্ঞ সমগ্ৰ ভাৰতত তেওঁ যাৰ নাম আছিলে তেওঁক বহুত সময় পাহৰি যোৱা হৈছিল ৰাষ্ট্ৰীয় ক্ষেত্ৰত কিন্তু সেই ভাৰত সেই ভূপেন হাজৰিকাকো সন্মান প্ৰদৰ্শন কৰিলে তেনেকৈ আমাৰ গোপীনাথ বৰদলৈ তেওঁৰ ক্ষেত্ৰতো সেই সন্মান প্ৰদৰ্শন কৰিছিল ঠিক এতিয়া লালকৃষ্ণ আদৱানীক যিগৰাকীক আচলতে পূৰ্বেও দিব লাগিছিল তথাপিও দেৰিকৈ হ'লেও তেওঁক সেই ভাৰতৰত্নৰ দৰে সন্মান প্ৰদান কৰিলে তেনেদৰে প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীকো ভাৰতৰত্ন প্ৰদান কৰি চৰকাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত কৰিছিল উপযুক্ত সন্মান দিছিল গতিকে বিজেপি চৰকাৰে আমি দেখিছোঁ যে যিকোন সময়ত বিভিন্ন লোকে বিভিন্ন ক্ষেত্ৰত কাম কৰাৰ পিছত পাহৰণি গৰ্ভত লীন যায় বা সমাজখনে পাহৰি যাব চেষ্টা কৰে সেই সময়ত কিন্তু বিজেপি চৰকাৰে সকলো ৰাজ্যৰ যিসকল জ্যেষ্ঠ বা যিসকল গুৰুত্বপূৰ্ণ নেতা আছে গুৰুত্বপূৰ্ণ সাংস্কৃতিক কৰ্মী আছে যিসকলক সমগ্ৰ দেশৰ প্ৰতি এটা গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াইছে সেইসকলক সেই সন্মান প্ৰদান কৰি আহিছে ভাৰতৰত্ন বঁটাটো এটা মৰ্যাদা ৰাখি পেলাই সেই ধৰণৰ সন্মান প্ৰদান কৰি আহিছে আজি লালকৃষ্ণ আদৱানীক এই বঁটা প্ৰদান কৰাৰ লগে লগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে যিটো কিছুমানৰ ভোটৰ যিটো ক্ষোভ আছিল বা ক'ব খুজিছিল যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বা অমিত শ্বাহ এইসকলে আদৱানীক বিশেষ গুৰুত্ব নিদিলে ৰাজনৈতিক ক্ষেত্ৰখনক ৰাষ্ট্ৰপতি হোৱা বা প্ৰধানমন্ত্ৰী হোৱাৰ ক্ষেত্ৰত তেওঁলোকে বাধাৰ সৃষ্টি হ'ল এনেকুৱা ধৰণৰ কিছুমান জল্পনা কল্পনা চলিছিল কিন্তু সেইবিলাকো যে মিছা বা পৰিস্থিতি পৰিহে যে আদৱানী কিছু আঁতৰি যাব লগা হ'ল সক্ৰিয় ৰাজনীতি সম্পূৰ্ণকৈ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাই কিন্তু ন্যায্যতা লাভ কৰিলে এফালে 22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ল আৰু সেই ৰাম জনমভূমি অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণৰ হকে যি আন্দোলনৰ গুৰি ধৰোতা লালকৃষ্ণ আদৱানীকো এই ভাৰত ৰত্ন সন্মানেৰে আজি সম্পূৰ্ণকৈ ন্যায্যতা প্ৰদান কৰা হ'ল যি সপোন ৰাম ৰাজ্য স্থাপন কৰা ৰাম মন্দিৰ স্থাপন কৰা সেই সপোন সুদীৰ্ঘ পৰিক্ৰমাৰ পিছত নৰেন্দ্ৰ মোদী কাৰ্যকালত সমাপ্ত হ'ল বা সেই সপোন সাৰ্থক হ'ল গতিকে দুইজনৰ এটা মিল আজি আমি দেখা পালে আৰু সেইকাৰণে হয়তো নৰেন্দ্ৰ মোদীৰ হৃদয় উঠলি উঠিছে বা তেওঁ খুব ধন্য হৈছে যে তেওঁ আৰম্ভ কৰা এটা সপোন নৰেন্দ্ৰ মোদীৰ দিনত সম্পূৰ্ণ হৈছে সেইকাৰণে হয়তো নৰেন্দ্ৰ মোদীয়ে ভাবিলে যে এইগৰাকী মহান ব্যক্তিক এই মুহূৰ্তত ভাৰতনতকৈ শ্ৰেষ্ঠ একো উপহাৰ চৰকাৰে দিব নোৱাৰে হয়তো সেই ভাবিয়েই নৰেন্দ্ৰ মোদীয়ে তেওঁৰ সপোন সাৰ্থক হোৱাৰ বাবেই লালকৃষ্ণ আদৱানী সপোন সাৰ্থক হোৱাৰ বাবেই আজি এটা শুভক্ষণত ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ পিছত যি প্ৰধান পুৰোহিত নিশ্চিতভাৱে এতিয়া সম্পূৰ্ণকৈ ন্যায্যতা লাভ কৰিলে ৰাম মন্দিৰে ৰাম মন্দিৰৰ হকে যি আন্দোলন সেই আন্দোলনৰ গুৰি ধৰোতা আজি লালকৃষ্ণ আদৱানীলৈ দেশৰ সৰ্বোচ্চ অসামৰিক সন্মানেৰে সন্মানিত কৰা হ'ল ইতিমধ্যে প্ৰধানমন্ত্ৰীয়ে শুভেচ্ছা জ্ঞাপন কৰিলে 22 জানুৱাৰীত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত আন এক খবৰে এই মুহূৰ্তত উত্তৰ প্ৰদেশৰ লগতে সমগ্ৰ দেশবাসীৰ মাজত কিছু এই মুহূৰ্তত উৎফুল্লিত কৰি তোলা পৰিলক্ষিত হৈছে অসীম ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এইগৰাকী দেশৰ বৰ্ষীয়ান ৰাজনীতিক বিজেপিৰ যাক পিতামহ বুলি কোৱা হয় অভিভাৱক বুলি কোৱা হয় বিজেপি ভাৰতীয় জনতা পাৰ্টীৰ অন্যতম প্ৰতিষ্ঠাপক লালকৃষ্ণ আদৱানীলৈ এই সন্মান আগবঢ়োৱা হয় আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম দুপৰৰ সংবাদত সময় হৈছে এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল